পবিত্ৰ ৰমজান মাহতে ভয়ংকৰ অঘটন। মক্কালৈ যোৱা হজ যাত্ৰীৰ বাছ দুৰ্ঘটনাগ্ৰস্ত, 20 গৰাকীকৈ হজ যাত্ৰীৰ মৃত্যু। বিশ্বজুৰি ইছলাম ধৰ্মাৱলম্বীসকলে পালন কৰিছে পবিত্ৰ ৰমজান মাহ। এই ৰমজান মাহত হাজাৰ হাজাৰ লোক হজ উমৰাহৰ বাবে গৈছে পবিত্ৰ মক্কা দৰ্শন কৰিবলৈ। হাজাৰ হাজাৰ লোকে মক্কাত একেলগে আদায় কৰিছে নামাজ। তাৰে মাজতে এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। মক্কালৈ যোৱা যাত্ৰীৰ বাছ দুৰ্ঘটনাগ্ৰস্ত, মৃত্যু হৈছে 20 গৰাকী হজ যাত্ৰীৰ। 30 জনকৈ উমৰাহ যাত্ৰী আহত হৈছে দুৰ্ঘটনাত। মক্কাৰ অভিমুখে গৈছিল মুছলমান তীৰ্থযাত্ৰীলৈ বাছখন, কিন্তু সেই সময়তে বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে এখন দলঙত। দলঙত খুন্দোৱাৰ লগে লগে জ্বলি উঠে বাছখন। চাওক কেনেদৰে দাও দাওকৈ জ্বলি উঠিছে বাছখন। চৌদিৰ দক্ষিণ পশ্চিম আছিৰ প্ৰদেশত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা। চৌদিৰ অসামৰিক প্ৰতিৰক্ষা আৰু ৰেড ক্ৰিচেণ্ট কৰ্তৃপক্ষৰ দলসমূহ ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহসমূহ। লগতে আহতসকলক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। নিউজ ডেস্ক, টাইম 8।